অলপ ব্লাড ওলাইছে। So good morning guys and welcome back to my channel. So আমি আহিছোঁ স্কেনিং কৰিম, আজি এটা নতুন ছেশ্যন। তো আমি আজি লখৰাটো দক্ষিণ গাঁও যাম, যোনটো আপোনালোকে আগতে দেখিছে। আজি নতুন জেগাত এক্সপ্ল'ৰ নকৰোঁ। তো মনটো স্কেট লোৱাৰ পৰা সি যোৱাই নাই দক্ষিণ গাঁৱত স্কেটিং কৰিব। সো আজি সি কৈছে তাৰ প্লেনিং আছিল আজি দক্ষিণ গাঁৱত যোৱা। তো আজি আমি দক্ষিণ গাঁৱত যাম। তো এতিয়া আমি ইয়াতে দোকানৰ আগত লখৰাত সেইফালে চাৰিআলি আৰু এইফালে যাম আমি দক্ষিণ গাঁও। তো আমি এটা দোকানৰ এনে দোকানটো বন্ধ, তো দোকানৰ আগত বহি এতিয়া আমি স্কেট শ্বুকেইটা পিন্ধি আছোঁ। সো আমি পিন্ধি লওঁ, তাৰপিছত আমি যাম লখৰাটো দক্ষিণ গাঁও। সো আপোনালোকে চাই থাকিব। সো গাইছ আমি ইয়াতে পাৰ্কিং কৰিলোঁ গাড়ী, জোতাটো পিন্ধি ল'লোঁ। এতিয়া যাম দক্ষিণ গাঁৱলৈ, অলপ চাই থাকিম। সো গাইছ আমি আহি পালোঁ দক্ষিণ গাঁও চাইকেল ট্ৰেকত। সো এতিয়া আমি ইয়াৰ পৰা যাম ভিতৰত। অ' ভালদৰে এইখিনি স্পীড ব্ৰেকাৰ আছে, যাওক হয়তো এইটো চাইকেল ট্ৰেক, বাট মানুহবোৰ ইফালেদি খোজকাঢ়িব। সেইফালে ফুটপাথ আছে, বাট ইফালেদি খোজকাঢ়িব। কি ক'ম, এনেকুৱাই যাব লাগিব। হৰ্ণটো নাই আমাৰ, মুখেদিয়ে ক'ব লাগিব চাইড দিয়া চাইড দিয়া চাইড দিয়া বুলি। চ' চাই থাকিব আপোনালোকে। সো গাইছ আমি ইয়ালৈ আহি পালোঁ। সো মই আৰু বিপুল আগতে আহিছোঁ ইয়াতে, বহুতবাৰ আহিছোঁ, বাট মনটোৰ কাৰণে এইটো ফাৰ্ষ্ট টাইম আছিল। সি ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ কৰিছে দক্ষিণ গাঁৱত এইটো চাইকেল ট্ৰেকত। সো মই তাকে সুধিব বিচাৰোঁ যে তাক কেনেকুৱা লাগিছে ইয়াতে স্কেটিং কৰি। সো মনটো কেনেকুৱা লাগিল স্কেটিং কৰি? ভাল লাগিছে, বহুত ভাল লাগিছে। ৰাস্তাটো কেনেকুৱা লাগিল? ৰাস্তাটো ঠিকেই আছে, লগতে স্কেটিংটো নতুন ন, চলাই মজা লাগিছে আৰু। খানাপাৰা বেছি ভাল আছিল নে ইয়াতে ভাল লাগিছে? খানাপাৰা ভাল আছে বেছি। অ'কে, খানাপাৰা। আৰু এটা কথা, আমি আহি থকা টাইমত বিপুলে পৰিল, চ' এইটো অলপ ব্লাড ওলাইছে হাতত। অ'কে,
সো একো নহয় মাইনর ইমান এটা দুখ পোৱা নাই জাস্ট অলপ ডিসবেলেন্স হৈ গৈছে মানে এটা এটা 10 মিটাৰ দূৰত দূৰত মানে এটা ঘাট আছে লাইন আছে সো সেই লাইনটোৰ কাৰণে মানে সেই তাতে উজত খাই গ'ল আৰু পৰি গ'ল সো বেছি মানে এটা দুখ পোৱা নাই তো এতিয়া আমি উভতি যাম আমাৰ পাৰ্কিং য'ত আছিলে গাড়ী তালৈ যাম তো আপোনালোকে ভিডিঅ'টো চাই থাকিব এণ্ডলৈ চলো মামা পুলিচ মামা পিকাই থৈ গ'ল বে গো গো সো গাইজ এতিয়া আমি আলো আহি পালোঁ পাৰ্কিংটোলৈ আহি পালোঁ বাট মনটো ডিচাইড কৰিছে মানে মনটো কৈ আছে সি সৰু সজাই ষ্টেডিয়ামটোলৈ যাব ওৱান ৰাউণ্ড এটা মাৰিয়ে হ'ব তাৰ পৰা চ' মনটো নিশ্চয় যাম সৰু সজাই ষ্টেডিয়ামত এতিয়া গৈ পেলাই আহিছোঁ পটতকৈ অ'কে অ'কে হাইৱে ৰাইড কেতিয়াও কৰা নাই চ' হাইৱে স্কেট কৰা নাই চ' আজি সি কৰিব বিচাৰি আছে ভিডিঅ'টো চাই থাকিম চলো আমি সৰুজাই কলেজ ষ্টেডিয়াম পাই গ'লো আমাৰ ৰংমন ৰংমন Thank you.
So guys, আমি আৰু খৰো যায় পৰা আহি পালো বহুত ভাগ লাগিছে তো গাইস এতিয়া আমি কলেজ যাও তো জুতাটো নখুলো বুলি ভাবিলো ডাইৰেক্ট এনেকৈ পিন্ধি পেলাই যাম আৰু সো ভিডিওটো চাই কেনেকুৱা লাগিছে আপোনালোকক যদি ভাল লাগিছে লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু আপোনালোকৰ যদি কিবা নতুন কিবা জেগা আছে য'ত আমি এনেকুৱা স্কেটিং কৰিব পাৰোঁ দেন মোক কমেণ্ট কৰি জনাব সো এতিয়াৰ কাৰণে এইখিনি আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ সো নেক্সট এটা ভিডিঅ'ত লগ পাম মোৰ চেনেলটো যদি সাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে সাবস্ক্রাইব কৰি দিব সো এতিয়া যাওঁ চি ইউ ইন দ্য নেক্সট ভিডিঅ' বাই বাই